Hardio Botorot, Hokolure, Monotitia, Puja Puja Habeta. Darmazote, Lach Toka Bure, Somog Dibola Haju has a Mohanogri, Pinaprantor, Puja Mondopur, Hubikal Puja Mondope, on Barodore, Abelu, Kahibo Hokolure Dristi. সমগ্র দেখতে এতিয়া দুর্গা দেবীক আদৰাৰ আয়োজন চলিছে প্ৰস্তুতি চলিছে অসমৰ সুকে কুলে জয় দুর্গে মহিষাৱী মর্দিনী জয় দুর্গে বীণা পাণিনি পুস্তকধাৰিণী অম্বা জয় জয়বাণী জগদম্বা জয় জয়বাণী সমগ্র দেখতে এতিয়া দুর্গা পূজাৰ আগন্তুক দুর্গা পূজাৰ যে উৎসৱ সেয়া দেখা পোৱা গৈছে প্ৰত্যেকটো কোণতে দেশৰ প্ৰত্যেকটো কোণতে সকলোবোৰ ব্যস্ত হৈ পৰিছে এতিয়া দুর্গা মাক আদৰিবলৈ এইবাৰ কামাখ্যা নগৰ দুর্গা পূজা কমিটিয়ে সেভ আৰ্ট শীৰ্ষক বাৰ্তালৈ দুর্গা পূজা উদযাপন কৰিছে মণ্ডপ হ'ব সেই মণ্ডপৰ সমগ্র কাম তেওঁলোকে বাহিৰে কৰিছে আৰু এটাই উদ্দেশ্য যে এই যে পৃথিৱীখনক কেনেকৈ ৰক্ষা কৰিব পাৰি সেভ দা আৰ্থ নামক এটি শীৰ্ষক তেওঁলোকে এটা মেছেজ লৈ এটা বাৰ্তা লৈ এবাৰ এই পূজাখন অনুষ্ঠিত কৰিছে আমি এবাৰ পূজা কৰি আছো টু সেভ দা আৰ্থ কমপ্লিটলি বাম্বুৰ ওপৰত হ'ব বাঁহৰ ওপৰত হ'ব কিয়নো আমি অসমৰ মানুহ অসম বাহিৰে চহকী আৰু আমাৰ বাঁহ শিল্পটো হ'ল বৰ ধুনীয়া কমপ্লিটলি বায়'ডিগ্ৰেডেবল বস্তু লৈ আমি কামখিনি কৰি আছো ত্ৰিশ সংখ্যক এই দুৰ্গা পূজা আয়োজনত প্লাষ্টিক বৰ্জন কৰি বাঁহ মাটিৰে পূজাৰ সকলো বস্তু তৈয়াৰ কৰিছে পৃথিৱী ৰক্ষাৰ এক চিন্তাক পূজাৰ মাজেৰে মানুহৰ মাজলৈ লৈ যোৱাৰ এক চেষ্টা মানে চিলভাৰ জুবলি যেতিয়া আমাৰ হৈছিল তেতিয়াৰ পৰাই আমি দুপৰীয়া যিটো প্ৰসাদটো আমি একেলগে খাওঁ তিনিদিনৰ পৰা 3000 মানুহ খায় তো তাতে আমি যিটো পাত্ৰ ইউজ কৰোঁ সেই পাত্ৰ কিন্তু তামোলৰ পাতৰ পৰা তৈয়াৰী প্লেট আমি ইউজ কৰোঁ বা পাত্ৰ ইউজ কৰোঁ যিমানখিনি দূষিত হ'ব লগা আছিলতো হৈছেই তাতকৈ যাতে আৰু পৃথিৱীখন দূষিত নহয় যাতে পৃথিৱীখনক আমি পৰৱৰ্তী প্ৰজন্মলৈকে এখন ভাল পৃথিৱী এখন সুস্থ পৃথিৱী এখন অক্সিজেন প্ৰদূষণমুক্ত পৃথিৱী যাতে আমি দি যাব বিভিন্ন বাঁহৰ বাঁহেৰে নিৰ্মিত পুতলাৰ ব্যৱস্থা কৰিছে আৰু এই যিসমূহ পুতলাসমূহ যিসমূহ ৰাইজে বনাইছে তেওঁলোক আমাৰ থলুৱা শিল্পৰ লগত জড়িত আমাৰ থলুৱা শিল্পীও যে কোনো অংশতে কম নহয় বহিৰাজ্যত শিল্পীতকৈ বা বাহিৰা শিল্পীতকৈ সেইটো আমি প্ৰমাণ এটা লগতে কৰিব খুজি আছো কলৈ ক'ত কেতিয়া কেনেকৈ পূজা চাবলৈ যাম তেনেহলে এইখন আপোনাৰ এটা নিৰ্দিষ্ট স্থান হ'ব পাৰে দুৰ্গা পূজা চাবলৈ আহিবৰ বাবে কাৰণ ইতিমধ্যে কৈছে যে গোসানী যেনেধৰণে নিৰ্মাণ কৰা হৈছে সম্পূৰ্ণ মাটিৰে নিৰ্মাণ কৰিছে আনকি গোসানীয়ে পৰিধান কৰা কাপোৰ পৰ্যন্ত মাটিৰে নিৰ্মাণ কৰা হ'ব কিন্তু ধৰিব নোৱাৰিব যে সেয়া মাটিৰে নিৰ্মাণ কৰিছে তাৰ লগতে বাঁহৰ প্ৰয়োগ কৰিছে থলুৱা যিসকল লোক যিসকল এই বাণিজ্যৰ লগত জড়িত হৈ থাকে দুৰ্গা পূজাৰ এটা নিশ্চিতভাৱে বিভিন্নজনৰ সংস্থাপনৰ এটা বাট মুকলি কৰি দিয়ে দুৰ্গা পূজা এটা ডাঙৰ উৎসৱ সমগ্র ভারতবর্ষত উদযাপন হওয়া ডাঙৰ উৎসব গতিকে যাতে বাট মুকলি হয় উপার্জনৰ তাৰ প্ৰতি লক্ষ্য ৰাখি বহুবোৰ কথা লক্ষ্য ৰাখি ধুনীয়া এটা উদ্দেশ্য মুখৰ আগত লৈ এবাৰ এইখন ত্ৰিশ সংখ্যক যিৰ দুৰ্গা পূজা সেয়া পাতিবলৈ আগবাঢ়িছে নিশ্চিতভাৱে আপোনালোক আহিব পাৰে এই দুৰ্গা পূজা উপভোগ কৰিবলৈ সাদৰেৰে আদৰেৰে বাট চাইছে ৰাজিৰে পৰা আৰম্ভ নৱৰাত্ৰি পূজা চৈত্ৰ নৱৰাত্ৰিৰ প্ৰথম দিনা শুক্লা প্ৰতিপদ তিথিত ঘট স্থাপন কৰা হয় আৰু ইয়াৰ পিছত ন দিন দেৱীক পূজা অৰ্চনা কৰা হয় কলহ স্থাপন কৰাৰ উপৰি বহু স্থানত দেৱীৰ প্ৰতিমাও বৈছে স্থাপন কৰি কৰা হয় পূজা অৰ্চনা নৱৰাত্ৰিৰ উপলক্ষে সজাই পৰাই তোলা হৈছে মা কামাখ্যা মন্দিৰ বিশেষকৈ আৰু একেদৰে মহানগৰীৰ উগ্ৰতাৰা দেৱালয়তো আজিৰে পৰা ভক্তৰ ভিৰেই হৈছে আনহাতে মহানগৰীৰ ভিন্ন প্ৰান্তত আটকধুনীয়া মণ্ডপ নিৰ্মাণৰ বাবে চলিছে অঘোষিত প্ৰতিযোগিতা আৰু এই মুহূৰ্তত আমি গুৱাহাটীৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ থকা শান্তিপুৰৰ পূজাথলীৰ আমি পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম সতীৰ্থ ভাস্কৰ তাত আছে ভাস্কৰ পূজাথলীখন এইবাৰ নিশ্চয়কৈ আকৰ্ষণ কৰিবলৈ সকলোকে চেষ্টা কৰিছে কি নিৰ্মাণ কৰা হৈছে এইবাৰ মণ্ডপ
নিশ্চয়কৈ গীতাশ্ৰী, গুৱাহাটীৰ পূজা বুলি ক'লে আচলতে প্ৰতিখন পূজা মণ্ডপে আকৰ্ষণীয় হৈ পৰে। মই বৰ্তমান যি ভৰলু শান্তিপুৰৰ সৃষ্টিকেইটা পূজা মণ্ডপত উপস্থিত হৈছোঁ, তেওঁলোকে প্ৰতি বছৰে ব্যতিক্ৰমীভাৱে নিৰ্মাণ কৰে। এনেদৰে তেওঁলোকে নিৰ্মাণ কৰা দেখিবলৈ পোৱা যায় ব্যতিক্ৰমভাৱে। এইবাৰ তেওঁলোকে যি গ্ল'বেল ৱাৰ্মিং অৰ্থাৎ গোলকীয় উষ্ণতা বৃদ্ধি আৰ্হিত, তেওঁলোকে এনেদৰে কিন্তু যি তেওঁলোকে মণ্ডপ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। আচলতে প্ৰায় 25 লাখৰ পৰা 30 লাখ টকা পৰ্যন্ত তেওঁলোকে বাজেট, তেওঁলোকৰ এইবাৰ 25ৰ পৰা 30 লাখ টকা বাজেটৰ। এনেদৰে তেওঁলোকে কলিকতাৰ পৰা বিশেষ শিল্পী দল আনি পেলাই তেওঁলোকে এনেদৰে কিন্তু যি পূজা আছে, পূজা তেওঁলোকে নিৰ্মাণ কৰিছে বা পূজা তেওঁলোকে অনুষ্ঠিত কৰিছে। আৰু এনেদৰে তেওঁলোকে যিসকল লোক আহিছে বা যিসকল শিল্পী আহিছে, আমি শিল্পীসকলৰ লগত কথা পাতিম, যিসকল ইয়াৰ যি সমিতিৰ কাৰ্যকৰ্তাসকল আছে কাৰ্যকৰ্তাসকলৰ সৈতে কথা পাতিম। আচলতে 25ৰ পৰা 30 লাখ টকা পৰ্যন্ত বাজেট এইবাৰ কেন্দ্ৰই তেওঁলোকে পূজা এইবাৰ অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে বা চৰকাৰ SOP যিসমূহ আছে, SOP সমূহৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা লৈছে, আমি সেই কথা জানিবলৈ যথেষ্ট দেখুৱাবলৈ সক্ষম হৈছোঁ। এনেদৰে কিন্তু তেওঁলোকে যিসকল শিল্পীয়ে কাম কৰি আছে বা কি থিম বিশেষকৈ আৰু কিমান টকাৰ বাজে যদি কমিটিৰ কোনোবা লোক আছে। হয়, নিশ্চয়কৈ এয়া আচলতে কলিকতাৰ পৰা অহা শিল্পীসকলে এনেদৰে কাম কৰি থকা দেখিবলৈ পোৱা গৈছে। আমি যিসকল যি সমিতিৰ লোকসকল আছে তেওঁলোকৰ সৈতে কথা দাদা আপোনাৰ চলি আহিছোঁ। যি ঘৰলৈ শান্তিপুৰ পূজা বুলি ক'লে সদায় ব্যতিক্ৰম পূজা, এইবাৰো ব্যতিক্ৰমভাৱে আপোনালোকে অনুষ্ঠিত কৰিছে, কেনেকুৱা ধৰণৰ থিম এইবাৰ কি কৰিব যাব, কিমান বাজেট? এই মুহূৰ্তত আমি বিদায় ল'ম, আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। ভাস্কৰ, এই মুহূৰ্তত আমি জনাম যে দুৰ্গোৎসৱক লৈ তৎপৰ কামৰূপ মহানগৰ আৰক্ষী প্ৰশাসন পূজাৰ প্ৰাক্কালত গুৱাহাটীৰ পূজা কমিটিৰে বৈঠক বহিল। মহানগৰ আৰক্ষীৰ আৰু আৰক্ষী প্ৰশাসনৰ অনুমতি লৈহে অনুষ্ঠিত কৰিব পাৰিব পূজা। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ঘটনা সংঘটিত হ'লে দায়ী হ'ব পূজা কমিটি। পূজাৰ নীতি নিয়ম, মণ্ডপৰ সুৰক্ষা, পৰিৱেশ সম্পৰ্কে জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে পৰ্যালোচনা বৈঠক। আৰু বৈঠকত উপস্থিত মহানগৰ আৰক্ষী শীৰ্ষ বিষয়াসমূহ অনাগত যি আমাৰ শাৰদীয় দুৰ্গা পূজা 9 তাৰিখৰ পৰা আৰম্ভ হ'ব, এই দুৰ্গা পূজাৰ লগত সংগতি ৰাখি পূজা কমিটিৰ বিষয়ববীয়াসকলৰ লগত আজি আমি আৰক্ষী প্ৰশাসনে এখন সভা আয়োজন কৰিছিলোঁ। যিখিনি লাগতিয়াল আমাৰ যিখিনি বিভাগ আছে, এই বিভাগৰ বিষয়াসকল উপস্থিত আছিলে। নিৰাপত্তাজনিত খাতিৰত যিখিনি ব্যৱস্থা ল'ব লাগে, সেইটো ধৰক যাতে কোনো ইলেক্ট্ৰিকেল শ্বৰ্ট চাৰ্কিট হৈ কোনো দুৰ্ঘটনাৰ যাতে সৃষ্টি নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখি ইলেক্ট্ৰিকেল কানেকশ্যনৰ ফিটনেছ এনচিয়'ৰ কৰাব লাগে। ৰাস্তাত যাতে কোনো ধৰণৰ সন্দেহজনক বস্তু পৰি থাকিলে বা কোনো ব্যক্তিয়ে দেখিলে সেইখিনি যাতে প্ৰশাসনৰ নজৰত আনে। পূজা মানে এটা আনন্দ উৎসৱৰ পৰিৱেশ, বহুতো ৰাইজ ওলাই আহে বাহিৰলৈ পূজা উপভোগ কৰিবলৈ আৰু যথেষ্ট যান জঁটৰ সৃষ্টি হয়। গতিকে পূজা কমিটিসকলক, কমিটিৰ বিষয়ববীয়াসকলক আমি অনুৰোধ কৰিছোঁ যে কোনো ধৰণৰ পথ বন্ধ কৰি যাতে পূজা অনুষ্ঠিত নকৰে। তেখেতসকলে যি পূজাৰ পেণ্ডেল বনায়, সেই পেণ্ডেলৰ পৰা যাতে আমাৰ যান বাহন চলাচলত কোনো অসুবিধা নহয়। আৰু দেখা যায় যে বিসৰ্জনৰ দিনা প্ৰচেচন কৰি কেতিয়াবা বিশৃংখল পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হয়। আমি সকলো বিষয়ববীয়াক অনুৰোধ কৰিছোঁ যে যাতে তেখেতসকলে দায়িত্ব লয়। মহামান্য উচ্চতম ন্যায়ালয়ে ইতিমধ্যেই নিৰ্দেশনা জাৰি কৰি থৈছে যে ৰাতিপুৱা 6টা বজাৰ পৰা ৰাতি 10টা বজা পৰ্যন্ত 55 ডেচিবেলতকৈ বেছি শব্দ বজাব নোৱাৰিব মাইকত, আৰু ৰাতি 10টাৰ পৰা ৰাতিপুৱা 6টালৈ 45 ডেচিবেলতকৈ অধিক স্বৰত মাইক বজাব নোৱাৰিব। মই সকলো বিষয়ববীয়াক অনুৰোধ জনাইছোঁ যে আমি কিছু সতৰ্কতামূলক ব্যৱস্থা লোৱাটো প্ৰয়োজনীয়, নিৰাপত্তাৰ দিশটো চকু ৰাখিবলৈ। কেইবাদিনো ধৰি অসুস্থ হৈ আছে বিশিষ্ট সাহিত্যিক শশী ফুকন, আৰু সাহিত্যিকগৰাকীয়ে নিজৰ সম্পাদনাত উলিয়াইছিল সোণালী জয়ন্তী বৰ্ষগৰকা বিস্ময় নামৰ জনপ্ৰিয় সেই আলোচনীখন। বিগত 25 দিন ধৰি হাস্পতালৰ বিচনাতে আৰোগ্য লাভৰ অপেক্ষা কৰিছে শশী ফুকনে। বিগত কেইবাদিনো ধৰি অসুস্থ বিস্ময়ৰ সম্পাদক শশী ফুকন,
বিচনাতে শুই শুই আৰোগ্য লাভৰ অপেক্ষাত সাহিত্যৰ কাণ্ডাৰী। আৰোগ্যৰ লাভৰ বাটত হেঙাৰ হৈ পৰিছে অৰ্থ সংকট। এতিয়া ট্ৰিটমেণ্টটো দীঘলীয়া হৈ গৈ আছে আৰু কিমান দিন লাগে আমি ধৰিবও পৰা নাই। এতিয়া কৈছে চেষ্টৰ এইটোতে আৰু বহুত দিন লাগিব কিবা কিবি তেনেকুৱা হস্পিটেলে কৈ আছে আৰু। সেইকাৰণে আমাৰ আনুষংগিক প্ৰেছাৰ বহুত বাঢ়িছে, ফাইনেন্সিয়েলিও বাঢ়িছে, বিল চিলো বহুত বাঢ়িছে, সেইকাৰণে আমাৰ অলপ অৱস্থাটো খুবেই বেয়া হৈ আছে। অসমীয়া বিনোদন ধৰ্মী সাহিত্যৰ ক্ষেত্ৰত আলোড়ন সৃষ্টি কৰি 56 বছৰ পূৰ্বে শশী ফুকনে নিজৰ সম্পাদনাত উলিয়াইছিল বিস্ময় নামৰ আলোচনীখন। সকলোকে বিস্ময়াভিভূত কৰি দীৰ্ঘ ধাৰাবাহিকতাৰ অভিলেখ ৰচনা কৰি এই ক্ষুদ্ৰ আলোচনীখনে সোণালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিছিল। বিনোদন ধৰ্মী সাহিত্যৰ ক্ষেত্ৰত এক প্ৰভাত প্ৰতিম ব্যক্তিত্বত পৰিণত হৈ পৰা এইগৰাকী শশী ফুকন যোৱা 25 দিন ধৰি চিকিৎসাধীন হায়াত হাস্পতালত। কিন্তু সম্প্ৰতি খবৰ ল'বলৈ পৰিয়াল আত্মীয়ৰ বাহিৰে কোনো নাই তেওঁৰ কাষত। যিগৰাকী ব্যক্তিয়ে অসমীয়া ভাষা সাহিত্যলৈ অৰিহণা যোগোৱাত জীৱন সমৰ্পণ কৰিলে তেওঁলৈ ঘূৰি চাবলৈ সময় নাই কোনো বিধ্বত সমাজ প্ৰতিষ্ঠানৰ। যিগৰাকী ব্যক্তিৰ চিকিৎসা সাহায্যৰ বাবে খোদ চৰকাৰ আগবাঢ়ি অহা উচিত আছিল তেওঁৰ খবৰ ল'বলৈ আহৰি নহল কোনো চৰকাৰী মন্ত্ৰী বিষয়াৰ। সকলো আত্মাভিমান কাটি কৰি এগৰাকী বৰ্ষীয়ান সাহিত্যৰ অক্লান্ত সেৱকৰ জীৱনৰ বাবে চৰকাৰৰ সঁহাৰি বিচাৰি পৰিয়ালে জনাইছে কাতৰ আহ্বান। আমি অলপ CM ছাৰলৈ এটা সহায় এপিল এটা কৰিব খুজিছোঁ, যদি তেওঁ অলপ হেৰি কৰি পেলাই কিবা এটা কৰি দিয়ে এই আমাৰ মানে বেয়া সময়খিনিত, তেতিয়া যথেষ্ট আমি অলপ সকাহ পাম আৰু। কাৰণ এওঁলোকৰ এতিয়া বিল যথেষ্ট বাঢ়িছে, আমি এটা হেৰিটো আহি গৈছোঁ হেঁচা এটা, সেইটো কাৰণে অকণমান আমি মানে ছাৰৰ পৰা সেই সহায়টো বিচাৰিছোঁ। চৰকাৰৰ ফালৰ পৰা যদি কিবা এটা আমি পাওঁ সহায় এটা, এই ক্ষণত আমি বহুত ভাল পাম আৰু। যোৱা 7 ছেপ্টেম্বৰত ঘৰতে পৰি মূৰত আঘাত পাইছিল শশী ফুকনে। যথেষ্ট ৰক্তক্ষৰণৰ ফলত পৰিয়ালে ততাতৈয়াকৈ ভৰ্তি কৰিছিল সমীপতে থকা হায়াত হাস্পতালত। তেতিয়াৰে পৰা ICU-ত চিকিৎসাধীন হৈ আছে যদিও বিপদমুক্ত হোৱা নাই শশী ফুকন। সম্প্ৰতি দীঘলীয়া চিকিৎসাৰ অন্তত সৰ্বস্বান্ত হৈ পৰিছে পৰিয়ালটো। আনহাতে চিকিৎসালয়ত দীঘলীয়া চিকিৎসাৰ অন্তত পৰিশোধ কৰিব লাগে বৃহৎ পৰিমাণৰ ধন। হেঁচা প্ৰয়োগ কৰিছে চিকিৎসালয় কৰ্তৃপক্ষয়ো, ফলত বিপাঙত পৰিছে পৰিয়ালটো। ইয়াত আমি যিহেতু প্ৰাইভেট হস্পিটেল আমি এফৰ্ড কৰিব পৰা নাই, কিন্তু তাতে বহুতখিনি কথা ডিপেণ্ড হৈ আছে বিল চিলবিলাক ক্লিয়াৰ কৰা এটা। সেইকাৰণে মানে আমাৰ কি হৈছে, অলপ সোনকালে এই গোটেই কামখিনি হ'লে আমি যিমান সোনকালে পাৰোঁ যদি আমি নিব পাৰোঁ আৰু অলপ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে যদি লৈ যাব পাৰোঁ GMC বা ক'ৰবাত, আমি সেইটো এটা মানে আশা কৰি আছোঁ। আজি বহুত দিনে হ'ল, প্ৰায় 25 দিন মানে হ'ব হ'ল। এতিয়া আমাৰ মানে তাকে চিন্তা হৈছে যে আৰু যদি বেছি দীঘলীয়া হৈ যায় আমাৰ কাৰণে আৰু অলপ বেছি দিগদাৰীহে হৈ যায় আৰু। বিস্ময়ৰ সম্পাদক শশী ফুকনৰ পুত্ৰই সহায় বিচাৰি অনুৰোধ জনাই চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে যদিও নাই পোৱা কোনো সঁহাৰি। এতিয়ালৈকে আমি তৎক্ষণাত একো এটা ৰেছপন্সটো অহা নাই, কিন্তু আমি বিচাৰি আছোঁ যিমান সোনকালে হয় ভাল। এতিয়া কাৰণ আমি বিচাৰিছোঁ যে এই বস্তুটো অলপ সোনকালে হ'লে আমাৰ ভাল আৰু 2-3 দিনমানৰ ভিতৰতে, তাকে এটা আশা কৰি আছোঁ আৰু। গুৱাহাটীৰ পৰা প্ৰিয়ব্ৰত গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আৰু মুহূৰ্তত জনাম যে সাহিত্যিক শশী ফুকনৰ চিকিৎসা সন্দৰ্ভত News18ত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে চৰকাৰে দিছে ইতিবাচক সঁহাৰি। News18ৰ সামাজিক মাধ্যমৰ পৃষ্ঠাত বাতৰিটো দৃষ্টিগোচৰ হোৱাৰ পিছতে মুখ্যমন্ত্ৰীয়ে লোৱা তৎপৰতাৰ কথা সদৰি কৰিলে চলচ্চিত্ৰ আৰু বিত্ত উন্নয়ন নিগমৰ অধ্যক্ষ সীমান্ত শেখৰে। আৰু শশী ফুকনৰ চিকিৎসাৰ বাবে আৰ্থিক সাহায্যৰ ব্যৱস্থা কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়া বুলি সদৰি কৰিছে সীমান্ত শেখৰে। জনাইছে যে কাইলৈৰ ভিতৰত ৰাজ্য চৰকাৰে সাহায্যৰ চেক প্ৰদান কৰিব। ৰাজ্যত অব্যাহত আছে বাৰ্মী চুপাৰীৰ গোপন তথা এক ৰমৰমীয়া বেপাৰ। এই বাৰ্মী চুপাৰীৰ বেপাৰ উজনি অসমত চলোৱাৰ আঁৰত আছে হাতী বৰুৱা উপাধিৰ এজন লোক। বাৰ্মী চুপাৰীৰ ব্যৱসায়ত জড়িত কোন এইগৰাকী লোক, চাওক এই বিশেষ ৰিপৰ্ট। ৰাজ্যত বাৰ্মী চুপাৰীৰ বেপাৰত কোন, কেনেকৈ অসমত সোমাইছে বাৰ্মী চুপাৰী, বাৰ্মী চুপাৰীক লৈ সততে বিভিন্ন বাতৰি সম্প্ৰচাৰ হৈ আহিছে।
বিভিন্নজনে বিভিন্ন অভিযোগ উত্থাপিত কৰি আহিছে। বাৰ্মিজ চুপাৰিক লৈ আনকি অসম বিধানসভাৰ মজিয়াতো বহুবাৰ চৰ্চা হৈছে। বিধি অনুসৰি আৰু নীতি বহিৰ্ভূতভাৱে বাৰ্মিজ চুপাৰি অসমত সোমাই বহিৰাজ্যলৈ যোৱাক লৈ চলি থকা ব্যাপক চৰ্চাৰ মাজতে এইবাৰ আকৌ সৰব হৈ উঠিল শিৱসাগৰৰ বিধায়ক অখিল গগৈ। একদম ডাইৰেক্টলি ম্যানমাৰৰ পৰা ডাইৰেক্টলি মণিপুৰৰ মাজেদি বা মিজোৰামৰ মাজেদি যিহেতু আমাৰ ইয়ালৈ সোমাই আহে, নৰ্থ ইষ্টলৈ সোমাই আহে, গতিকে সেই চুপাৰীৰ মাজতে ড্ৰাগছ আহে, অবৈধ ড্ৰাগছ, আৰু চুপাৰীৰ মাজতে AK-47 বা অন্যান্য মাৰণাস্ত্ৰ আহে। বিধায়ক অখিলৰ দাবী, বাৰ্মিজ চুপাৰীৰ চিণ্ডিকেট উৎখাত কৰিব লাগে। খবৰ মতে উজনিত বাৰ্মিজ চুপাৰীৰ চিণ্ডিকেটত জড়িত হাতীবৰুৱা। হাতীবৰুৱাই নিয়ন্ত্ৰণ কৰে বাৰ্মিজ চুপাৰীৰ চিণ্ডিকেটক। পিছে কোন এজন হাতীবৰুৱা? উল্লেখযোগ্য যে শিৱসাগৰ আমগুৰিত বিগত শুকুৰবাৰে প্ৰতি নিশা দুখন বৃহৎ ট্ৰাকসহ জব্দ কৰা হৈছিল চুপাৰী। জব্দ কৰা PB02EQ8003 আৰু PB05AR4930 নম্বৰৰ ট্ৰাক দুখনত আছিল প্ৰায় 34 টন বাৰ্মিজ চুপাৰী। এই বাৰ্মিজ চুপাৰীখিনি কঢ়িয়াই অনা ট্ৰাকৰ চালক নিশান সিং, ৰাজেন্দ্ৰ সিং, হেণ্ডিমেন গুলপ্ৰীত সিং আৰু হৰপাল সিঙক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। লক্ষণীয় যে চালকে প্ৰদৰ্শন কৰা নথি পত্ৰত বাৰ্মিজ চুপাৰীখিনি আমগুৰি চহৰৰ পৰা লোডিং কৰি পশ্চিমবংগলৈ নিব বিচৰা বুলি উল্লেখ আছিল, কিন্তু আমগুৰিত উপলব্ধ নহয় বাৰ্মিজ চুপাৰী। লগতে আমগুৰিত নাই কোনো বাৰ্মিজ চুপাৰী মজুতকৰণৰ হোতা। এনেকৈয়ে জনিক হাতীবৰুৱাৰ নেতৃত্বত এতিয়া উজনি অসমত চলিছে বাৰ্মিজ চুপাৰীৰ ৰমৰমীয়া বেপাৰ আৰু চিণ্ডিকেট ৰাজ। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শ্বেয়াৰ বজাৰত বৃহৎ পতন, মুহূৰ্ততে বিনিয়োগকাৰীৰ 11 লাখ কোটি টকা লোকচান হৈছে, বৃহৎ পতন, আৰু 1769 পইণ্ট হ্ৰাস পাইছে BSE চেন্সেক্স। ইফালে 546 পইণ্ট কমিল নেশ্যনেল ষ্টক এক্সচেঞ্জৰ সূচাংক, 25,250 পইণ্টলৈ নামিছে নিফটি, 82,497 পইণ্টলৈ নামিছে BSE চেন্সেক্স। আৰু ইজৰাইল ইৰাণৰ যুদ্ধৰ প্ৰভাৱ পৰিছে শ্বেয়াৰ বজাৰত বা বিনিয়োগৰ এই গোটেই প্ৰক্ৰিয়াত। শ্বেয়াৰ মাৰ্কেটত খাৰুৱা তেলৰ মূল্য বৃদ্ধিৰ পৰিছে ঋণাত্মক প্ৰভাৱ। SEBI-য়ে আনহাতে FNO ট্ৰেডিঙৰ নীতি কঠোৰ কৰাৰ প্ৰভাৱ দেখা গৈছে। চীনৰ শ্বেয়াৰ বজাৰত উত্থানৰ প্ৰভাৱ ভাৰতৰ শ্বেয়াৰ বজাৰত। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ।